হে গাইজ, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। এতিয়া মই দোকানলৈ গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু দোকানৰ পৰা বস্তুটো লৈ ল'লোঁ আৰু এতিয়া কিবা খাবলৈ হোটেলত সোমালোঁ। এতিয়া কিবা এটা খাই লওঁ বাৰু। আৰু এয়া পৰঠা লৈছোঁ খাবলৈ আৰু খাই লৈ ডাইৰেক্ট লগ পাই আছোঁ। এতিয়া মই ইণ্ডিয়া পাকিস্তানৰ খেলা চাই আছোঁ আৰু ৰোহিত শৰ্মা আৰু শ্ৰেয়স আয়াৰে বেটিং কৰি আছে আৰু ৮০ ৰানত দুটা গৈছে ভাৰতৰ। আৰু এয়া চাহ লৈছোঁ খাবলৈ, লগত দুটা মিঠাই আছে। এতিয়া চাহ খাওঁ, খাই আৰু খেলা চাওঁ। আৰু ফাইনেলি ইণ্ডিয়া জয়ী হ'ল। কণ্টিনিউ ৮ বাৰ পৰাস্ত কৰিলে ইণ্ডিয়াই পাকিস্তানক। পুৰা 8-0 হৈ গ'ল ৱৰ্ল্ড কাপত। আৰু এয়া চাওক, স্ক্ৰীণতো আহিছে 8-0। ইণ্ডিয়াই পাকিস্তানক ৮ বাৰ হৰুৱাইছে ৱৰ্ল্ড কাপ টুৰ্ণামেণ্টত। এতিয়া মই অলপ বাহিৰলৈ যাওঁ বাৰু, তাত গৈ দেখুৱাই আছোঁ কি কৰোঁ। আৰু খেল চাই বাহিৰলৈ আহিলোঁ। আৰু যোৱাকালি মানে বৰষুণ দিছিল, সেইবাবে আজি ইয়াত মাছ ওলাইছে আৰু দাদাকেইজনে মাছ বিচাৰি আছে ইয়াত। দেখুৱাই আছোঁ বাৰু। আৰু কুচিয়া এডালো পাইছে বাৰু মই অহাৰ আগতে। এয়া চাওকচোন, এতিয়া মাছ পাইছেনে নাইবা, উঠালে গম পোৱা যাব। নাই, মাছ নুঠিল। আৰু ইয়াত চালে এইবাৰ লাগিছে চাগে, চাই লওঁ বাৰু উঠাই কিনে লাগিছে নে নাই। এয়া লাগিছে, কিন্তু সৰু মাছটো। আৰু এবাৰ মাৰিলে, এইবাৰ দেখা যাওক কি পাইছে। এইবাৰো সৰু মাছে পাইছে এটা। আৰু ফাইনেলি মাছ মৰা শেষ হ'ল বাৰু। আৰু কুচিয়াডাল ভালকৈ দেখুৱাইছোঁ। আৰু চাওকে সৰু মাছকেইটা আৰু এই কুচিয়াডাল বেছি ডাঙৰ নহয় বাৰু। আজিলৈ তেন্তে ভিডিঅ'টো ইমানেই। বাই বাই, আকৌ লগ পাম।